তুমি দুমা হলে কে তাক রসগোল্লা খোয়াই দিছা তার বমি হবই বিবাহিত মানুজনে রসগোল্লা খালে কি নিশ্চয় খাব নিয়মিতভাবে খাব কারণ হি বিবাহ করিছে এটু নিজৰ ব্যক্তিগত বস্তু এটু যেতিয়া ইচ্ছা তেতিয়া হি ব্যৱহাৰ কৰিব রসগোল্লা কিন্তু অবিবাহিত লড়াটো যেতিয়া পাব তেতিয়া হলে হি আনলিমিটেড খাব আৰু আনলিমিটেড খোৱাৰ কাৰণে এই রসগোল্লা যেটু হয় এটু গৈ পেটত গৈ ফিকিব ফিকি পেলাই বমি হব বন্ধুসকল আপোনালোকে ভিডিওটো শুনিছে ইতিমধ্যে সোশ্যাল মিডিয়াত ভাইরাল হৈ আছে এই ভিডিওটো মই খুব এটা শারীরিকভাবে ভাল নহয় সুস্থ নহয় মোৰ জ্বৰ সৰ্দি কাহ ইত্যাদি দেখিছে আপোনালোকে চকুকেইটা ৰঙা হৈ আছে তেনে পৰিস্থিতিত মই এই ভিডিঅটো লৈ আহিছোঁ বহুতে অনুৰোধ কৰিছে দাদা এই বিষয়ত কিবা এটা কথা কওক মাস আমি সাকা মাইছি তাই দিছি দুটা মাস আমি একরা এক মতন ভেড়াবেড়ির মতন থাকছি এটা রুমে যদি দুটা মানুষ উঠছি তাহলে একা মাইছে তাই রেখছে একরা একজন মানুষ উঠতে রয়েছে দুইজন মানুষ না এরম বা মহব্বত করছি এরম বা মহব্বত করছি কইতাম না গেলে গিয়া কইতাম না গেলে গিয়া মনটার মধ্যে বহুত দুঃখ আছে বহুত জ্বালা আছে আশা তোর মার আমার মন একবার লেগে বহুত ইচ্ছা আছে বহুত ইচ্ছা আছে গেলে গিয়া তানি করছি আমার পয়সা কুড়ি আমার কিছুই লাগে না আমি আশা তোরটা চাই আশা তোরটা লাগে না তো বন্ধুসকল বিষয়টো আৰু আপোনালোকক ক'ব নালাগে ছ'চিয়েল মিডিয়াত এইটো বহুত ভাইৰেল হৈ আছে ভিডিঅ'টো আৰু বিষয়টো লৈ মোৰ অহাৰ ইচ্ছাও নাছিল দুই এজনে কৈ আছে দাদা এটা ভিডিঅ' বনাওক আৰু ইয়াৰ ওপৰত এটা প্ৰতিক্ৰিয়া যোৱাকালি আকৌ এটা নিউজত দেখা পালোঁ এই ছোৱালীজনীয়ে এজাহাৰ দিছে আছাদুলৰ ওপৰত আৰু তাকো এইটো এতিয়া মাতটো তেওঁৰ তাইৰ মাতটো সলনি কৰি দিছে তাইৰ মাতটো এতিয়া সলনি কৰি দিছে আমি কৈছি না দেখিয়া হে আমাৰ 50,000 টকা লৈ আহিলা মানে বাইটাই গৈছে বাইটাই আহিলা বাইটাই হেকালকা বেলেগ ছেলে বিয়া কৰি লৈছে বড় নাম কি আশা ফুল হক তোমাৰ তো টকা নিছে তুমি টকা কত পাইছিলা এই কোম্পানীত কাম কৰিছিলা মই কোম্পানীৰ বুঝি মই এইবিলাক শুনাই লাভ নাই আপোনালোকৰ মাজত বেছি নুশুনাওঁ কাৰণ এইবোৰ ভিডিঅ' আপোনালোকে নিশ্চয় শুনিছে জানিব পাৰিছে গতিকে মোৰ প্ৰতিক্ৰিয়াটো কি এই বিষয়টোৱে এই ভিডিঅ'টোত উপস্থাপন কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে মই সকলো অসমৰ ছোৱালীসকলক কৈছোঁ উঠি অহা ছোৱালীসকলক কৈছোঁ সকলোকে এটা বিনম্ৰ অনুৰোধ কৰিছোঁ আপোনালোকে আপোনালোকৰ মূল্যৱান বস্তুটোক যত্ন কৰিব মূল্যৰ কদৰ কৰিব যাতে বস্তুখিনি মূল্য নেহেৰায় ছোৱালীজনীলৈ যাতে এই ভিডিঅ'টো যায় মোৰ এটা অনুৰোধ আপোনালোকে শ্বেয়াৰ কৰি এই ছোৱালী বা এই ধৰণৰ যিবিলাক ছোৱালী কেইদিনমান আগত এজনী ছোৱালীয়ে বঙাইগাঁও ছোৱালী তাই কাৰ্বি আংলঙৰ কিবা এটা কোনোবা এটা ল'ৰা হিন্দু ল'ৰাৰ লগত মুছলিম ছোৱালীৰ এটা সম্পৰ্ক হৈ তেওঁলোকৰ মাজত বহুত কিবা কিবি হৈ গৈছে আপোনালোকে নিশ্চয় শুনিবলৈ পাইছে মিডিয়াত এইটো কোৱা হৈছে যে অৱশেষত ল'ৰাটো হিন্দু ওলালে মুছলমান নাম দি পেলাই কৰিলে আৰু তাৰপিছত শাৰীৰিক সম্পৰ্ক সকলো হৈ গ'ল তেওঁলোকৰ মাজত গতিকে এজনী ছোৱালীয়ে এটা ল'ৰাৰ বেকগ্ৰাউণ্ড নেদেখাকৈ সম্পৰ্ক কৰে বা তেওঁলোকৰ ৰসগোল্লা সকলোখিনি বস্তু যেতিয়া সেই অবিবাহিত ল'ৰাটোক তাৰ বেকগ্ৰাউণ্ড নেচায় তাৰ মূল উদ্দেশ্যলৈ নাযায় বিয়া বাৰু সম্পৰ্ক নকৰাকৈ তেওঁলোকে দি দিয়ে এই ছোৱালীজনী স্পষ্টকৈ কৈছে যে তাই দুমাহলৈকে তেওঁলোকে একেখন বিচনাত এনেকুৱা থাকি যে যদি বাহিৰা মানুহ আহি দেখিবলৈ পাইছে তে নিশ্চয় কৈছে যে এজন মানুহ সোমাই আছে অৰ্থাৎ কি সম্পৰ্ক দুমাহৰ মাজত হৈছে সম্পূৰ্ণ অবৈধ সম্পৰ্ক আৰু এই অবৈধ সম্পৰ্কৰ কাৰণে জগৰীয়া এক নম্বৰ মই ভাবোঁ যে ছোৱালীজনী 99% জগৰীয়া ছোৱালীজনী যদি ভাল থাকিলেহেঁতেন তেতিয়া এই সমস্যাত আজি তাই নুভুগিলেহেঁতেন এইটো ইয়াৰ পিছতো এটা ভিডিঅ' তাই পাইছোঁ তাইৰ ভিডিঅ' দ্বিতীয় ভিডিঅ'টোত এটা ভিডিঅ' হৈছে সেই ভিডিঅ'টো গৈ ল'ৰাটোক গৈ এজাহাৰ দিবলৈ গৈছে এজাহাৰ দিবলৈ যোৱাৰ পিছত কৈ আছে যে ল'ৰাটোৱে বোলে প্ৰেমৰ প্ৰব্লেমত দেখুৱাই তাইক লৈ গৈছে তালৈকে আৰু তাৰপিছত তাইৰ লগত অবৈধ সম্পৰ্ক কৰাৰ ইচ্ছা কৰিছিল কিন্তু তাই নিদিয়াৰ কাৰণে ল'ৰাটোৱে 50,000 লৈ পলাই আহি গ'ল অসমত কিমান এটা মেৰপাক লগাই মানে এজাহাৰখন দিছে গতিকে এইটোতো ভুৱাই তাই আগৰ ভিডিঅ'ত স্পষ্টকৈ কৈছে তাই 10টাও যদি আছাদুলে বিয়া কৰে তাৰপিছতো তাই আছাদুলৰ হৈ থাকিব গতিকে মোৰ কথাটো হ'ল ভণ্টিহঁত ভাই তহঁতে নিজৰ যি মূল্যৱান বস্তুটো তহঁতে সদায় এই বস্তুটোক যত্ন কৰি ৰাখিবি তহঁতে ভুলতো কাৰোবাক স্পৰ্শ কৰিব নিদিবি বিয়াৰ আগলৈকে তহঁতে কেতিয়াও কাৰোবাক তাৰ বিয়াৰ হোৱাৰ আগতে তাৰ বেকগ্ৰাউণ্ড সম্পূৰ্ণ চাই ল ৰসগোল্লা যেতিয়া তোমালোকে অধিক খোৱাবা আৰু সেই ল'ৰাটো যিকোনো অবিবাহিত ল'ৰাই ৰসগোল্লা খোৱাৰ তাৰ অভ্যাস নাই সি কেনেকুৱা খাব কেইদিন খাব দুটা এটা তিনিবাৰ খাব তুমি দুমাহলৈকে তাক ৰসগোল্লা খুৱাই দিছা তাৰ বমি হ'বই সি বমি হোৱাৰ কাৰণে সি কৈছে ভাবিছে যে এই ৰসগোল্লা এতিয়া মই চেঞ্জ কৰিব লাগিব বিবাহিত মানুহজনে ৰসগোল্লা খালে সি নিশ্চয় খাব নিয়মিতভাৱে খাব কাৰণ সি বিবাহ কৰিছে এইটো নিজৰ ব্যক্তিগত বস্তু এইটো যেতিয়া ইচ্ছা তেতিয়া সি ব্যৱহাৰ কৰিব ৰসগোল্লা কিন্তু অবিবাহিত ল'ৰাটোৱে যেতিয়া পাব তেতিয়াহ'লে সি আনলিমিটেড খাব আৰু আনলিমিটেড খোৱাৰ কাৰণে এই ৰসগোল্লা যিটো হয় এইটো গৈ পেটত গৈ ফিকিব ফিকি পেলাই বমি হ'ব উল্টি হ'ব কিবা কিবি হ'ব সমস্যা হ'ব সেই সমস্যাৰ পৰা আছাদুলে নিৰাপদ হোৱাৰ কাৰণে কিজানি আছাদুলে তোমাৰ পৰা আউট লৈছে চাইড লৈছে এই ভুলটো তোমালোকৰ ছোৱালীসকলৰ ভুল যেনেকুৱা সেই ল'ৰাটোৱে ভুল
আগতে এজনী বঙাইগাঁও ছোৱালী ভুল কৰিছিল ঠিক তেনেকুৱা তোমাৰ ভুল এনেকুৱা বহুত হাজাৰ হাজাৰ ছোৱালী আছে কিছুমানে প্ৰকাশ নকৰে কিছুমানে বৰদাস কৰি বহি থাকে গতি এই ভিডিঅটো সেই সকল ছোৱালী বা আপোনাৰ পৰিয়ালত মোৰ পৰিয়ালত আত্মীয়ত বহুত ছোৱালী আছে এনেকুৱা ভুক্তভোগী সেই সকলৰ কাৰণে এই ভিডিঅটো নি উপযোগী কাৰণ এই ভিডিঅটোৰ জৰিয়তে তেওঁলোক সতৰ্ক হওক পৰিয়ালসকল সতৰ্ক হওক যাতে কোনো ছোৱালীয়ে কোনো পধ্যায় বেলেগ ল'ৰাৰ লগত শাৰীৰিক সম্পৰ্কত নাযায় যিমানে ভাল পোৱা হওক সত্যতা ভাল পোৱা সেইটো নহয় যে তোমাক কিছ কৰিলোঁ চুমা দিলোঁ তোমাক খাবতি ধৰিলোঁ এয়া মৰম নহয় ভাল পোৱা মৰম হ'ল তুমি শান্তিৰে পবিত্ৰ মনেৰে তোমালোকে বিবাহ পাশত আবদ্ধ হৈ তাৰপিছত প্ৰেম কৰা ভাল পোৱা তোমালোকৰ যি কৰা কৰা গতিকে বিবাহৰ আগত তোমালোকে এনে কাম নকৰিবা যি কামৰ কাৰণে আজি কান্দিবলগীয়া হৈছে আজি দুৱাৰে দুৱাৰে ঘূৰিব লগা হৈছে এটা ল'ৰাই যদি অপকৰ্ম কৰে আজি আছাদুলে অপকৰ্ম কৰিছে ঠিক সকলোৱে জানিছে কিন্তু এই আছাদুলে কালি যদি বিয়া কৰে এখন পাব তিনিখন পাব চাৰিখন পাঁচখন ছোৱালী এভেইলেবল পাই যাব দুই চাৰিদিন আগা পিছকে কিন্তু তুমি ছোৱালী এজনী ছোৱালীৰ যদি শৰীৰত এবাৰ দাগ লাগি যায় তেতিয়াহ'লে কেতিয়াও সেই ছোৱালীজনীৰ দাগ নুমুছে তাৰ আশে পাশে মানুহে কেতিয়াও এই দাগটো কেতিয়াও মানে মিটিবলৈ নিদিয় আজীৱন এই দাগৰ কাৰণে তুমি পংগু হৈ থাকিবা তোমাৰ কোনো ল'ৰাই তোমাক পচন্দ নকৰে বিয়া নকৰে মূৰ্খ ছোৱালী সেই মূৰ্খ এই ছোৱালীজনী মূৰ্খ এই মূৰ্খ ছোৱালীসকলৰ কাৰণে এই ভিডিঅ'টো যাতে ভৱিষ্যতলৈ কামত আহে সেই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ ধন্যবাদ।